নমস্কাৰ স্বাভাৱেসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনসুখীসকলে সুচাৰুৰূপে নিয়মিতভাৱে পেঞ্চন পাবলৈ হ'লে আপোনালোকে এটা কাম কৰিব লাগিব আৰু যাৰ ফলত আপোনাৰ বিভাগীয় কৰ্তৃপক্ষৰ পৰা যোৱা আপোনাৰ পঁচিছ ছেপ্টেম্বৰ তাৰিখে এক শেহতীয়া জাননী প্ৰকাশ পাইছে আৰু আমি আপোনালোকৰ মাজলৈ সেয়া লৈ আহিছোঁ আৰু যাৰ ফলত চৰকাৰী পেঞ্চনাৰসকলে বিশেষকৈ আপোনাৰ যিবোৰ কৰ্মচাৰীৰ বয়স আশী বছৰ বা আশী বছৰৰ উৰ্ধৰ তেওঁলোকে এক অক্টোবৰ আজিৰ পৰা নাইবা এই অক্টোবৰ মাহৰ ভিতৰতে তেওঁলোকে ফেচ অটেণ্টিফিকেশ্যনৰ জৰিয়তে ঘৰত বহিয়ে নিজৰ মোবাইলেৰে তেওঁলোকে লাইফ চাৰ্টিফিকেট জমা দিব পাৰিব আনহাতে যিবোৰ কৰ্মচাৰীয়ে আপোনাৰ বেংকত যাবলৈ খোজে তেনেহ'লে আপোনালোকে বেংকত গৈও আপোনালোকৰ নিজৰ লাইফ চাৰ্টিফিকেটটো জমা দিব পাৰিব আনহাতে এই জাননীখনত এয়াও লিখা আছে যে যদিহে কোনো পেঞ্চনাৰে যদি আপোনাৰ অসুখত ভুগি আছে ঠিক কৰি খোজকাঢ়িব নোৱাৰে তেনেস্থলত বেংক কৰ্তৃপক্ষৰ পৰা মানুহ পেঞ্চনাৰজনৰ ঘৰত আহিব আৰু আহি আপোনাৰ ঘৰৰ পৰা আপোনাৰ লাইফ চাৰ্টিফিকেটটো ছাবমিট কৰিব আৰু সেয়েহে আপোনাৰ বয়স যদিহে আশী বছৰ হোৱা নাই তেনেহ'লে আপোনালোকে অহা মাহত নৱেম্বৰ মাহৰ ভিতৰত আপোনালোকে লাইফ চাৰ্টিফিকেটসমূহ জমা দিব লাগিব আপোনাৰ ডিজিটেল মাধ্যমত অন্যথা আপোনালোকে পেঞ্চন সুচাৰুৰূপে নাপাব তাৰমানে পেঞ্চন বন্ধ কৰি দিব আনহাতে আশী বছৰ আৰু আশী বছৰৰ ঊৰ্ধৰ পেঞ্চনাৰসকলে নিয়মিতভাৱে পেঞ্চন পাবলৈ হ'লে আপোনালোকে ঘৰত বহিয়ে মোবাইলৰ জৰিয়তে ফেচ অথেণ্টিফিকেশ্যনৰ মাধ্যমেৰে আপোনালোকে লাইফ চাৰ্টিফিকেটসমূহ জমা দিব পাৰিব আনহাতে অশোকত ভুগি থকা পেঞ্চনভোগীসকলৰ বাবে ভাল খবৰ যে বেংকৰ মানুহে আহি তেওঁলোকৰ আপোনাৰ লাইফ চাৰ্টিফিকেটসমূহ ঘৰৰ পৰা লৈ যাব আনহাতে আন আন পেঞ্চনভোগীসকলে তেওঁলোকে আপোনাৰ নৱেম্বৰ মাহৰ ভিতৰত তেওঁলোকে লাইফ চাৰ্টিফিকেটসমূহ জমা দিব লাগিব অন্যথা পেঞ্চন বন্ধ হৈ যাব সেয়েহে ভিডিঅ'টো নিশ্চয় এটা লাইক দিব আনহাতে কৰ্মচাৰী আৰু পেঞ্চনভোগীসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য প্ৰকাৰে সকলোকে তেওঁ কথা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ